নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক ইজি লাৰ্ণ চেনেলটিলৈ স্বাগতম জনাইছোঁ যদিহে আপুনি চেনেলটি নতুন তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু আমাৰ ন'টিফিকেশ্যন পাই থাকিবৰ কাৰণে ঘণ্টাটো বজাই দিব ধন্যবাদ আজিৰ পাঠ পাৰ্চন অৰ্থাৎ পুৰুষ আজি আমি আলোচনা কৰিম পাৰ্চন অৰ্থাৎ পুৰুষ কাক বোলে আহকচোন তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ পাৰ্চন অৰ্থাৎ পুৰুষ তিনি প্ৰকাৰৰ ফাৰ্ষ্ট পাৰ্চন প্ৰথম পুৰুষ ছেকেণ্ড পাৰ্চন দ্বিতীয় পুৰুষ আৰু থাৰ্ড পাৰ্চন বা তৃতীয় পুৰুষ ফাৰ্ষ্ট পাৰ্চনৰ বিষয়ে আমি জানোৱা হওক ফাৰ্ষ্ট পাৰ্চন অৰ্থাৎ প্ৰথম পুৰুষ মানে হ'ল আই উই মাই মাইন আৱাৰ আৱাৰ্চ মি আচ আদি মোক বা আমাক বুজোৱা প্ৰণয়নবোৰ ফাৰ্ষ্ট পাৰ্চনত ব্যৱহৃত হয় অৰ্থাৎ যিয়ে কয় সেয়ে হৈছে ফাৰ্ষ্ট পাৰ্চন অৰ্থাৎ প্ৰথম পুৰুষ উদাহৰণলৈ যদি আমি চাওঁ তেন্তে গম পাম আই লাইক মেংগো অৰ্থাৎ মই আম ভাল পাওঁ ইয়াত আই অৰ্থাৎ মই হৈছে ফাৰ্ষ্ট পাৰ্চন বন্ধুসকল এইবাৰ আমি ছেকেণ্ড পাৰ্চন অৰ্থাৎ দ্বিতীয় পুৰুষনো কাক বোলে তাক জানো আহক ইউ ড' য়োৰ ডাই ডাইন য়'ৰ্ছ আদি তোমাক টোক তহঁতক তোমাৰ তোমালোকক তোমালোকৰ বুজোৱা প্ৰণয়নবোৰ ছেকেণ্ড পাৰ্চনত ব্যৱহৃত হয় অথবা যাক কোৱা হয় সেয়ে হৈছে ছেকেণ্ড পাৰ্চন বা দ্বিতীয় পুৰুষ অৰ্থাৎ প্ৰথম পুৰুষে যাক কয় সেয়ে হৈছে ছেকেণ্ড পাৰ্চন বা দ্বিতীয় পুৰুষ আমি উদাহৰণলৈ চালে গম পাম যে এই বাক্যটোত আই গেভ ইউ থ্ৰী মেংগ'জ অৰ্থাৎ মই তোমাক তিনিটা আম দিছিলোঁ ইয়াত ইউটো হৈছে ছেকেণ্ড পাৰ্চন বন্ধুসকল এইবাৰ আমি থাৰ্ড পাৰ্চন অৰ্থাৎ তৃতীয় পুৰুষ কাক বোলে তাক জানোৱা হওক ফাৰ্ষ্ট পাৰ্চন আৰু ছেকেণ্ড পাৰ্চন বুজোৱা প্ৰণাউনবোৰৰ বাহিৰে আন সকলোবোৰ প্ৰণাউন আৰু নাউন পদ থাৰ্ড পাৰ্চনৰ ভিতৰত পৰে অৰ্থাৎ আমি জানিব পাৰিম যে যাৰ বিষয়ে কোৱা হয় সেয়ে হৈছে থাৰ্ড পাৰ্চন অৰ্থাৎ প্ৰথম পুৰুষে দ্বিতীয় পুৰুষক যাৰ বিষয়ে কয় সেয়ে হৈছে থাৰ্ড পাৰ্চন উদাহৰণটিলৈ চালে আমি ভালদৰে গম পাম আই গেভ ইউ থ্ৰী মেংগ'জ ফৰ ডেম ইয়াত মই তোমাক সিহঁতৰ বাবে তিনিটা আম দিছিলোঁ এই বাইকটিত ডেমটো হৈছে থাৰ্ড পাৰ্চন প্ৰতিটো পাৰ্চনেৰে আকৌ দুটাকৈ নাম্বাৰ আছে ছিংগুলাৰ নাম্বাৰ আৰু প্লেল নাম্বাৰ আমি আগতে পাই আহিছোঁ নাম্বাৰ গতিকে বুজিবলৈ আমাৰ সহজ হ'ব তালিকাখনলৈ চালা আমি গম পাম এইবাৰ আমি ফাৰ্ষ্ট পাৰ্চনৰ তালিকাখন চাওঁ ইয়াত ছিংগুলাৰ নাম্বাৰ আই অৰ্থাৎ মই হৈছে প্লোৰেল নাম্বাৰ উই বা আমি ঠিক তেনেদৰে মি আচ হৈছে মাই আৱাৰ আৰু মাইন আৱাৰছ হৈছে এইবোৰ মনত ৰাখিবলৈ গোটেই সহজ বন্ধুসকল এইবাৰ আমি দ্বিতীয় তালিকাখনলৈ আহোঁ এইখন হৈছে ছেকেণ্ড পাৰ্চনৰ ইয়াত ছিংগুলাৰ নাম্বাৰ ইউ অৰ্থাৎ তুমি ইয়াত প্লুৰেল নাম্বাৰ তোমালোক অৰ্থাৎ ইউ হৈছে আকৌ ছিংগুলাৰ নাম্বাৰ ইয়োৰ বা তোমাৰ ইয়াত ইয়াৰ বা ইয়'ৰ্ছ হৈছে এইবাৰ আমি তৃতীয় তালিকাখনলৈ আহোঁ বন্ধুসকল ছিংগুলাৰ নাম্বাৰত হি হিম হিজ বা ছি আদি হ'ব পাৰে ঠিক তেনেদৰে প্লুৰল নাম্বাৰত দেম দেয়াৰ ইত্যাদি হ'ব পাৰে থাৰ্ড পাৰ্চনত আশা কৰিছোঁ আজিৰ আলোচনাৰ পৰা আপোনালোক উপকৃত হৈছে চেনেলটো চাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ